So hello everyone. সকলোবোৰ ঠিকে আছে? Yes, আমি আজি কি কৰিম ইন্ডিয়ান পলিটি আৰম্ভ কৰিম। আমি এটো সিৰিজ কন্টিনিউ কৰি থাকিম and Indian polity why? Because we know that Indian polity questions frequently various competitive examot আহিয়ে থাকে and syllabusৰ এটা part হয় ADRE হওক বা লগতে আপোনালোকৰ গুৱাহাটী হাই কোৰ্টৰ এক্সামে হওক মানে APSC আন্ডাৰত যিকোনো এক্সাম যিয়ে পাতে ইন্ডিয়ান পলিটিৰ কোৱেশ্চনস সুধিয়ে থাকে ঠিক আছে সো আমি কি কৰিছো যে এই সিৰিজটোত মানে ইন ডিটেইলছত আমি ইন্ডিয়ান পলিটিৰ পাৰ্ট কে যাম এন্ড বহুত সহজভাৱে ট্ৰাই কৰিম আপোনালোকক বুজাব চেষ্টা কৰিম যাতে আপোনালোকে বহুত সহজভাৱে কথাখিনি বুজি পায় and yes লগতে আমি কিছুমান প্ৰ্যাকটিস কোৱেশ্চনস লৈ আহিম টপিকটো হেখৰ মানে টপিকটো হেখৰ পাছতে হেখতে আমি কি কৰিম কিছুমান প্ৰ্যাকটিস কোৱেশ্চনস লৈ আহিম বা PYQs লৈ আহিম যাতে আপোনালোকে মানে টপিকটো হেখৰ পাছতে লগালগ যাতে কোৱেশ্চনস খিনি অ্যাটেম্প কৰিব পাৰে ঠিক আছে সো উইদাউট এনি ডিলে আমি স্পেসিফিক্যালি এতিয়া গুৱাহাটী হাই কোৰ্টৰ এক্সামটোৰ কাৰণে আৰম্ভ কৰিছো যিহেতুকে সো yes start কৰো আজি ক্লাসটো আজি টপিকটো হৈছে ইন্ডিয়ান পলিটিৰ হিষ্টৰিকেল ব্যাকগ্ৰাউন্ডটো সো আমি কি কৰিম ডাইৰেক্ট আৰ্টিকেলছলে মুভ নকৰি আমি বা ফান্ডামেন্টাল ৰাইটস হক DPSP হক এইখিনিলে মানে আমি ডাইৰেক্ট মুভ নকৰি আমি কি কৰিছো আমি ফাৰ্ষ্টত হিষ্টৰিকেল ব্যাকগ্ৰাউন্ডটো চাই লও আমাৰ কনস্টিটিউশন কেনেকে ফৰ্ম হল আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন কেনেকে মানে বনাইছিলে কোনে ইয়াত ইনিশিয়েটিভ লৈছিলে আমাৰ কনস্টিটিউশনৰ মেকাৰ কোন হয় বা আমি তাৰ ওপৰত কি কৰিম ডিটেইলছত যাম ঠিক আছে কিন্তু তাৰ আগতে আমি যেহেতুকে জানো যে ব্ৰিটিছাৰ্ছ আহিছিলে ইন্ডিয়া এন্ড ব্ৰিটিছৰ শাসন চলি আছিল আমাৰ ভাৰতবৰ্ষত সো 1608 ত কি হৈছিলে যে ব্ৰিটিছাৰ্ছ came to India as traders ঠিক আছে আমি জানো ঠিক আছে যে ক্যাপ্টেন হকিন্স ইন্ডিয়াত আহিছিলে ঠিক আছে তেও ইষ্ট ইন্ডিয়া কোম্পানীৰ সাইডৰ ফালৰ পৰা আহিছিলে ওকে as a trader আহিছিলে 1608 ত দেন তাৰ পাছত কি হল লাহে লাহে আমাৰ মানে ট্ৰেডিং ইন্ডিয়াৰ লগত তেওঁলোকে ট্ৰেডিং কৰি আছিল and 1765 ত কি হৈছিলে কোম্পানী obtained diwani rights to কি হৈছে its rights over revenue and civil matters of Bengal Bihar and Orissa so আমি জানো যে আমাৰ এটো সাইডে বেঙ্গল বিহাৰ ওড়িশা এটো সাইডে কি হৈছিলে ইয়াৰ ৰিসোৰ্সেস বিলাক বহুত আছিল ঠিক আছে সো এন্ড ইয়াতে মানে কি হয় ইয়াৰ ৰিসোৰ্সেস ইমান আছিল সো ব্ৰিটিছাৰ্ছে মানে ইয়াৰ ৰিসোৰ্সেস খিনি পৰা বহুত প্ৰফিট জেনাৰেট কৰিছিল ঠিক আছে সো দিৱানী ৰাইটস লৈ লৈছিলে বেঙ্গল বিহাৰ ওড়িশাৰ okay that means revenue and civil matters of teoluk involved asile so from 1773 to 1947 what happened in 1947 we already know that India got independence and a era to 1773 pora 1947 oleke various acts loi hisile britishers various numerous acts like ami janu je government of India act asile charter act asile jitu 20 years of mure mane act to reform hoi goisile thik ase so ami yar details ot jam logote ki koisile je the a to phase 2 jitu 1773 pora 1947 loke phase 2 asile এই ফেজটো দুটা পাৰ্টত ডিভাইড কৰিছিল এটা হৈছে কোম্পানী ৰুল আৰু এটা হৈছে ক্ৰাউন ৰুল ঠিক আছে কোম্পানী ৰুল মানে কি আমি কোম্পানী ৰুলটো কোনটো টাইমৰ পৰা কোনটো টাইমলৈকে ধৰিছে 1773 to 1858 লৈকে ধৰিছে আৰু ক্ৰাউন ৰুলটো 1858 ৰ পৰা 1947 লৈকে ধৰিছে এন্ড কোম্পানী ৰুলত কি হল ক্ৰাউন ৰুলত কি হল আমি সাম ইয়াত কি X anile ki reform hol sob ami sam ঠিক আছে
Company rule to 1773 পৰা 1858 first yet act anisile regulating act of 1773 okay so 1773 regulating act anisile and yat ki hoisile basically ki hoisile mane British East India Company মানে ব্রিটিশ ব্রিটেইনৰ পৰা তেওঁলোকে মানে কি হৈছিলে লোন লৈছিলে ঠিক আছে বিজনেস কৰিবৰ কাৰণে এন্ড তেওঁলোকৰ বিজনেসটো হৈছিলে কি ট্ৰেডিংৰ হওক বা এনেকে মানে তেওঁলোক বহুত ইনভলভড আছিলে এন্ড ইন্ডিয়াত তেওঁলোকে মানে বহুত বেছি ৰিসোৰ্সেস ইন্ডিয়াত বহুত বেছি ৰিসোৰ্সেস अवेलेबल আছিলে সো সেইখিনি ৰিসোৰ্সেস তেওঁলোকে কম দামত মানে লৈ ইউৰোপত মানে তেওঁলোকে ইউৰোপলৈ মানে তেওঁলোকে বা ভেৰিয়াস বিভিন্ন ধৰণৰ জায়গাত মানে তেওঁলোকে পঠাইছিলে ঠিক আছে সো তেওঁলোকে যে লোন লৈছিলে এই লাহে লাহে মানে ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানি corrupted হৈ গল ঠিক আছে তেওঁলোকে হেভি এমাউন্ট অফ লোন লবলৈ ধৰিলে এন্ড তেওঁলোকৰ কোনো মানে ইয়াত কি হৈছিলে তেওঁলোক কৰাপ্ট হৈ গল বিকজ profit seeking company হয় ইস্ট ইন্ডিয়া কোম্পানি সো লাহে লাহে বেছিকে corrupted হৈ গল and resources exploit কৰিব ধৰিলে কাৰণ কম দামত resources লৈ তেওঁলোকে মানে আমাৰ ইন্ডিয়ানছৰ কাৰণে বহুত প্ৰবলেমছ হৈ গৈছিলে কাৰণ তেওঁলোকে কম দামত resources লৈ আমাৰ ইয়াৰ পৰাই ট্ৰেডিং কৰি আছিলে okay so কি হল for this was the regulating act of 1773 it was the first step taken by the British government to control and to regulate the affairs of the East India Company in India so East India Company affairs মানে regulate কৰিবলৈ কোনো নাছিলে তেওঁলোকে নিজৰ হিচাপত সব কৰি আছিলে but কি কৰিলে যে কোম্পানী যেহেতুকে ইমান কৰাপ্ট হৈ গল ইমান মানে হাই ডেপ্টত আহি গল সো ফাৰ্স্ট টাইমৰ কাৰণে ব্ৰিটিছ গভৰ্ণমেণ্টে কোম্পানী এফেয়াৰ্স খিনি কন্ট্ৰোল কৰিব ধৰিলে এন্ড ৰেগুলেট কৰিবলৈ ধৰিলে ঠিক আছে for the first time the political and the administrative affairs of the company was recognized this act laid down the foundation of central administration in India so ইয়াৰ পৰা কি হ'ল যে আমি গম পাই গৈছো ইন্ডিয়াত এটা সেন্ট্রাল এডমিনিস্ট্রেশন ফর্ম হ'ব গৈ আছে বিকজ এইটো এটা এক্ট আছিল যাৰ কাৰণে কোম্পানীটোক মানে কন্ট্ৰোল কৰিব পাৰিছিল ওকে ফিচাৰ্স হৈ গল এতিয়া কি হৈ গল গভৰ্ণৰ অফ বেংগল আগতে কি আছিল সব জায়গাৰে গভৰ্ণৰ বম্বে হওক বেংগল হওক মাদ্ৰাজ হওক সো এখিনি গভৰ্ণৰ বেলেগ বেলেগ কে আছিল ঠিক আছিল তেওঁলোক মানে বম্বে বেংগল বিহাৰ মাদ্ৰাজ এব্রো গভর্নর সব মানে ইন্ডিপেন্ডেন্স আছিল ঠিক আছে তেওঁলোকৰ মানে কোনো সবৰে নিজৰ মানে জায়গাত নিজে নিজে কন্ট্ৰোল কৰি আছিল এন্ড তেতিয়া কি হৈ গল গভর্নর অফ বেংগল বনাই গভর্নর অফ বেংগল কি হৈ গল গভর্নর জেনারেল অফ বেংগল হৈ গল ঠিক আছে এন্ড কি কৰিলে এটা এক্সিকিউটিভ কাউন্সিল ফৰ্ম কৰিলে 4 মেম্বাৰছৰ and first governor general of Bengal কোন আছিল লর্ড ওয়ারেন হেষ্টিংস এটো কোয়েশ্চনো আহিব পাৰে ঠিক আছে frequently মানে এনেকুৱা টাইপ অফ কোয়েশ্চন আমি দেখি থাকো ফাৰ্স্ট গভৰ্ণৰ জেনাৰেল অফ বেংগল কোন আছিল বা ফাৰ্স্ট ভাইসৰয় কোন আছিল ঠিক আছে এন্ড আমি গভৰ্ণৰছৰ নামও মনত ৰাখিব লাগিব গভৰ্ণৰ জেনাৰেলৰ নাম ঠিক আছে after that governors of Bombay and Madras presidencies subordinate to governor general of Bengal এতিয়া কি হ'ব এতিয়া বোম্বে আৰু মাদ্ৰাছৰ governor they are subordinate to governor general of Bengal okay এতিয়া মানে এওঁলোকৰ ইন্ডিপেন্ডেন্সি নাইকিয়া হৈ গল ঠিক আছে
Establishment of Supreme Court at Calcutta in 1774. এনেকুৱা questions আহিব পাৰে ঠিক আছে question formatত after that court of directors governing body court of directors to কি হয় governing body of the company okay etu court of directors e ki koribo report on revenue civil and military affairs in India so etia ki kori dile eta governing body bonale jihetuke out of control hoye asile East India Company to so court of directors governing body hisabe form korile company so etia revenue civil and military matters ot teuluke মানে এটা ৰিপৰ্ট বনাব তেওঁলোকে মানে এতিয়া পুৰা এডমিনিষ্ট্ৰেচন টু ষ্ট্ৰিক্ট হৈ গল তেওঁলোকৰ ঠিক আছে নেক্সট হৈ গল amending act of 1781 of it is also known as act of settlement so ইয়াত কি কৈছে rectify the defects of the regulating act of 1773 reduce the power of Supreme Court much below Governor General in Council so ইয়াত কি কৰিলে এতিয়া Supreme Court or power to কমাই দিলে ঠিক আছে এতিয়া মানে গভৰ্ণৰ জেনাৰেল ইন কাউন্সিল যেটো মানে কাউন্সিল আছে গভৰ্ণৰ জেনাৰেলৰ সেই কাউন্সিলটো পাৱাৰটো বেছি মানে ৰাইজ কৰি দিলে এন্ড যিখিনি আপোনাৰ ৰেগুলেটিং এক্ট অফ 1773 যিখিনি ডিফেক্ট আছিল সেইখিনি ৰেক্টিফাই কৰিলে বাই দিস এমেন্ডিং এক্ট অফ 1781 so it is also known as act of settlement jodi act of settlement ki hoy boli enike quota jodi question ahe then tat jodi option dia thake amending act of 1781 so eto correct answer hobo thik ase features hoy gol yar governor general and council exempted from the Supreme Court jurisdiction for official act after that servants of the company exempted from the jurisdiction of Supreme Court for official acts and excluded revenue issues from Supreme Court's jurisdiction so Supreme Court jurisdiction or pra ki kori dise revenue issues kini othorai dise and governor general jitu council asile hetu mane bahut powerful hoy gol and personal law kotha koisile je Hindu aru Mohammedan law duta mane beleg hobo Hindusor karone Hindu law hobo ঠিক আছে আৰু মুসলিমসৰ কাৰণে মোহাম্মদান law okay next আহি গল Peace India Act of 1784 এটোৰ significance ইয়াৰ কি আছে দুটা reasons আছে ঠিক আছে company's territory in India were for the first time called British possession in India and British government was given supreme control over company affairs and its administration so eta ki hogol etia British government mane through this act Peace India Act of 1784 now British government got the supreme mane British government ki hogol eta control paise company affairs oprot sabor karone administration mane reform hoy goise so company etia revenue matters hok political matters hok সকলোবোৰ ওপৰতে মানে ব্ৰিটিছ গভৰ্ণমেণ্টে এতিয়া চকু দিব ঠিক আছে company's territory in India were for the first time British possession in India বুলি কয় কিয় কয় কাৰণ ইয়াত ব্ৰিটিছ গভৰ্ণমেণ্টৰ ইন্টাৰফাৰেন্স আহি গল company ওপৰত okay so features কি আছে separated commercial and political functions of the company so company etia political aru commercial function khini separate kori dile okay dual government koise the act established dual government and dual government kyo because ami dekhisu je yat political affairs or commercial affairs mane manage koribo karone duta body bonai dia gol eta hoise board of control and second to hoise court of directors so board of control e ki koribo it will manage the political affairs and supervise civil and military operations okay and court of directors e ki koribo commercial affairs kini manage koribo okay next ahi gol 1786 act of 1786
ইয়াত কি হ'ব গভৰ্ণৰ জেনেৰেল এতিয়া তেওঁ লৰ্ড কৰ্ণৱালিছ আছিলে ঠিক আছে এটা গভৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছ আছিলে he placed two demands to accept the post তেওঁ কৈছিলে যে তেওঁ মানে এটা পাৱাৰ দিব লাগিব through which he can override the decision of his council in special cases ঠিক আছে কাউন্সিলৰ যদি কিবা ডিসিশন থাকে সেই ডিসিশনটো তেওঁ override মানে তেওঁ পুৰা পাৱাৰ লাগে ওকে he would also be the commander in chief okay so yet lord cornwallisৰ দুটা ডিমান্ড ৰাখিছিলে তেওঁ কমান্ডাৰ ইন চিফ হ'ব লাগিব and also লগতে কাউন্সিলৰ মানে কাউন্সিলৰ যিখিনি ডিসিশন হ'ব সেইখিনি তেওঁ ওভাৰৰাইড কৰিবলৈ তেওঁ পাৱাৰ লাগিব নেক্সট আহি গ'ল চাৰ্টাৰ এক্ট অফ 1793 ইয়াত কি হ'ব ইয়াত গভৰ্ণৰ জেনেৰেল জন শোৰ আছিলে So Governor Generalৰ নাম আমাক সোধা যায় যে ফাৰ্স্ট গভৰ্ণৰ জেনেৰেল কোন আছিল সেকেন্ড কোন থাৰ্ড কোন সো আপোনালোকে গভৰ্ণৰ জেনেৰেলৰ লিষ্টটো পুৰা মনত ৰাখিব লাগিব মই গভৰ্ণৰ জেনেৰেলৰ লিষ্টটো দি দিম ক্লাছৰ শেষত ওকে সো গভৰ্ণৰ জেনেৰেল জন শোৰ আছিল ফিচাৰ্স কোন হয় ওভাৰৰাইডিং পাৱাৰ্স ফিচাৰ্সৰ কথা কৈছে যে ওভাৰৰাইডিং পাৱাৰ্স গ্ৰান্টেড টু লৰ্ড কৰ্ণৱালিছ It were extended to future governor generals and governors of presidencies. So, কৈছে যে যেটো মানে overriding power আছিলে ইয়াত লৰ্ড কৰ্ণৱালিছে কৈছিলে নে মোক মানে কাউন্সিলৰ মানে মোক কাউন্সিল override কৰিবলৈ পাৱাৰটো লাগিব কৈছিলে সো এটো লৰ্ড কৰ্ণৱালিছক দি দিয়া গ'ল চাৰ্টাৰ এক্ট অফ 1793 and it extended to future governor general teo lord cornwallisৰ পাছত আৰু sorry lord cornwallisৰ পাছত yes আৰু জিমান মানে governor general আহিব তেওঁলোকৰ কাৰণেও same থাকিব powers to কৈছে and governors of presidencies okay trade monopoly আহি গ'ল এটো সময়ত so extended the company's monopoly in india for additional 20 years so এতিয়া 20 years কাৰণে trade monopoly আহি গ'ল কত monopoly মানে কি হৈ গ'ল এতিয়া particular যেটো ইষ্ট ইন্ডিয়া কোম্পানী আছিল ইষ্ট ইন্ডিয়া কোম্পানীৰ ইয়াত monopoly টো থাকিব মানে ইষ্ট ইন্ডিয়া কোম্পানীয়ে ইয়াত ট্ৰেড কৰিব পাৰিব ওকে After the Kihogol, the commander-in-chief would not be a council member unless appointed and mandated payment for board of control members and staff from Indian revenues. The company was allowed to increase its dividend to 10%. So, yet Kihogol, commander-in-chief, আমি ইয়াত দেখিছিলো অলৰেডি কমান্ডাৰ ইন চিফৰ কথা কৈছিলে কোন লৰ্ড কৰ্ণৱালিছে কৈছিলে যে তেওঁ তেতিয়াহে গভৰ্ণৰ জেনেৰেল হৈ থাকিব যদি তেওঁ কমান্ডাৰ ইন চিফ হিচাপে ৰখা যায় এণ্ড ইয়াত কৈছিলে যে কমান্ডাৰ ইন চিফ ইয়াত চাৰ্টাৰ এক্ট অফ 1793 কি কৈছিলে যে কমান্ডাৰ ইন চিফ would not be a council member এতিয়া কাউন্সিলৰ গভৰ্ণৰৰ যেটো কাউন্সিল আছিলে কাউন্সিলৰ মেম্বাৰ নহব ঠিক আছে unless appointed so এতিয়া appoint কৰিব লাগিব okay mandated payment কৈছে board of control members ok eta payment দিব and staff from indian revenues ঠিক আছে আৰু তাৰ পিছত কি হৈ গ'ল চাৰ্টাৰ এক্ট অফ 1813 আহিলে so why charter act of আমাৰ যেটো 1793 পাছত আকৌ 1813 কিয় আহিলে because 1793 charter act ত আমি গম পাইছিলো যে ট্ৰেড মনোপলি যেটো হয় 20 ইয়াৰ্ছৰ কাৰণে সাইন কৰাই লৈছিলে সো 20 ইয়াৰ্ছৰ কাৰণে এতিয়া ব্ৰিটিছাৰছে ট্ৰেড কৰি থাকিব ওকে সো ইয়াত 20 ইয়াৰ্ছৰ পাছত এটো 20 ইয়াৰ্ছৰ পিৰিয়ড হয় ইয়াৰ পাছত আকৌ ৰিফৰ্ম হ'ব কৈছিলে সো চাৰ্টাৰ এক্ট অফ 1813 আহি গ'ল ওকে সো এটো টাইমত গভৰ্ণৰ জেনেৰেল কোন আছিলে লৰ্ড মিন্টো first okay ইয়াৰ ফিচাৰ্স কিনি আমি চাও হক ইয়াত এটো সময়ত কি হৈ গ'ল ট্ৰেড মনোপলি টো শেষ হৈ গৈছে for of the East India Company's trade monopoly asile hetu শেষ হৈ গৈছে allowing all the British merchants to trade in India except for trade with China
and trade in tea. So China আৰু tea এটো সদায় মনত ৰাখিব ইয়াৰ লগত ট্ৰেডিং চলি আছিল 1813 ত ওকে 1813 ৰ পৰা চলি আছিল শেষ হৈ জন আছিল বাট ট্ৰেড মনোপলি যেটো ইষ্ট ইন্ডিয়া কোম্পানী আছিল সেইখিনি শেষ হৈ গৈছে ইয়াত ওকে ওভাৰঅল শেষ হৈ গৈছে বাট চাইনা আৰু টি থাকি গৈছে allowed Christian missionaries to promote moral and religious improvements in India. So, etia Christian missionaries India le ahibo. ঠিক আছে? Etia India ahibo Christian missionaries. Okay? Kyo ahibo? For moral and religious improvement. Okay? After that, company's rule extended for another 20 years. So, koislo je 1793 pura 1813 lage 20 years company rule extend hoisle trade monopoly asile after that 1813 ot ki hol trade monopoly hek hoy gol okay then ya trade ki hol lagat thakile China aru tea okay after that ki hoy gol 1813 or pura ako next 20 years or karone company rule solibo boli kole okay empowered local governments to impose taxes and to punish those who did not pay them so etia ki korile local government khinie ki koribo lebo etia tax mane local government khinie the tax impose koribo koise aru koise je jodi kunba tax ni die teolukok mane punish koribo companies should invest rupees 1 lakh every year on the education of Indians. Okay? Indian education karone etia Indians kinir education karone etia rupees 1 lakhs dibo mane 1 lakhs dibo protect bosore regulated the company's territorial revenues and commercial profits requiring separate accounts. So etia ki ho gol commercial profit or territorial revenue khini ekhini amar etia separate account ot jabo kole okay ঠিক আছে আজি আমি চার্টার অ্যাক্ট অফ 1813 লকে কমপ্লিট কৰিছো আমি নেক্সট আমি বাকিখিনি সাম ওকে ইয়াৰ পাছত 1833 1853 1858 তেনেকে ভেৰিয়াস অ্যাক্ট আছে তাৰপৰ সাম সো আজি আমি মানে ক্লাসটো সামৰণি মাৰিছো and next class ot kisman questions লৈ আহিম এই চ্যাপ্টাৰটো শেষ কৰিয়ে আৰু আপোনালোকে যাতে মানে questions খিনি attempt কৰিব পাৰে ওকে আৰু যদি কিবা problem আছে then comment section ত আপোনালোকে জনাব পাৰে we will try to reach out okay thank you so much